ৰিলিফ নালাগে থকাৰ ব্যৱস্থা লাগে আমাক হয় এয়া হৈছে বৰ্ণাট্যৰ দাবী আৰু প্ৰতিবছৰে তেজপুৰৰ এইখন লুথেৰাণ হাইস্কুলত কলিবাৰীৰ যিসকল পৰিয়াল কেইবাটাও দশক ধৰি তেওঁলোকে বানত ক্ষতিগ্ৰস্ত হৈ আহিছে আৰু এই সময়ছোৱাত তেওঁলোকক আশ্ৰয় শিবত ৰাখে প্ৰশাসনে কিদৰে প্ৰশাসনে ৰাখিছে আমি সেয়া দেখুৱাম কিন্তু পোনতে এইগৰাকী মহিলাই উল্লেখ কৰিছে যে আমাক ৰিলিফ নালাগে থকাৰ ব্যৱস্থা লাগে হয় আমি প্ৰথমে পৰিৱেশটো দেখুৱাইছো এয়া হৈছে লুথেৰাণ উচ্চ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় শিবিৰ প্ৰশাসনে ঠিক আহ তেওঁলোকে প্ৰশাসনে ইয়াত ব্যৱস্থা কৰি দিছে আৰু ইয়াত আমি দেখুৱাইছো পৰিৱেশটো কণ কণ শিশুৰ পৰা মহিলাসহ আহ কেইবাটাও পৰিয়াল ইয়াত আছে প্ৰায় পঞ্চাছ গৰাকী শিশু মহিলাসহ লোকে এই আশ্ৰয় শিবিৰটোত এ কালিৰ পৰা আহ আশ্ৰয় গ্ৰহণ কৰি আছে আৰু আমি এৰ পোনতে পৰিৱেশটো দেখুৱাইছো আৰু এনেদৰেই তেজপুৰ কলিবাৰী বিষ্ণুবাস সমাধি ক্ষেত্ৰত তথা সমন্বয়ৰ ক্ষেত্ৰৰ সমীপত যিকেইটা পৰিয়াল বছৰ বছৰ ধৰি তেওঁলোকে বসবাস কৰি আছে আৰু সেই পৰিয়ালকেইটাই বানৰ কবলত পৰাত পুনৰ এই স্থানতে তেওঁলোকক আশ্ৰয় শিবিৰলৈ অনা হৈছে মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম মই বাইদেউ আপোনাৰ ওচৰলৈকে বাইদেউ মই আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ প্ৰথমে জানিব বিচাৰিম যিহেতু প্ৰশাসনে আপোনালোকক

তাৰমানে নিজে যোগাৰ কৰি ভাতে মুঠি খাই আছে হয় লক্ষণীয় ভাৱে কালিৰে পৰা প্ৰায় পঞ্চাছজনকৈ শিশু মহিলাসহ লোকক এই আশ্ৰয় শিবিৰত ৰাখিছে কিন্তু কোনো ধৰণৰ ৰিলিফ এই মুহূৰ্তলৈকে প্ৰদান নকৰাৰ অভিযোগ উঠিছে কিন্তু আমি পৰিৱেশ দেখুৱাইছো এইটো কণমানি শিশু এনেদৰে এতিয়া আশ্ৰয় শিবিৰত আছে আৰু আমি এইখিনিতে উল্লেখ কৰিম বিষ্ণুৰ বা সমন্বয়ৰ ক্ষেত্ৰৰ সমীপত আহ পূৰ্বৰ যিগৰাকী বিধায়ক আছিল বৃন্দাবন গোস্বামী সেই বৃন্দাবন গোস্বামীয়ে কেইবাটাও পৰিয়ালক তেওঁলোকে বিধায়কগৰাকীৰ তৎপৰতাতে প্ৰশাসনে এটুকুৰা ভূমি নিৰ্ধাৰণ কৰি তাত ৰাখিছিল আৰু পৰৱৰ্তী সময়ছোৱাত দেখা গৈছে এই লোকসকল প্ৰতি বছৰে বানৰ কবলত পৰি আহিছে আপোনালোকক কেতিয়া বিধায়কে ৰাখিছিল এই কথাখিনি কওক আমাক বিধায়কে ৰাখিছিলে দুহেজাৰ পোন্ধৰ চনৰ ফেব্ৰুৱাৰী মাহত আমাক ইয়াত ৰাখিছিল দিছিল কি আশ্বাস দিছিলে মানে তেওঁলোকে কৈছিলে যে আপোনালোকে এতিয়া বৰ্তমান যেনে তেনে ইয়াত থাকক তাৰপিছত আমি আপোনালোকক চৰকাৰী ঘৰ দুৱাৰো দিম আৰু যিখিনি আপোনালোকক চৰকাৰী সুবিধা আৰু স্থায়ীভাৱে থকাৰ গোটেইখিনি সুবিধা আপোনালোকক কৰি দিম আমাৰ এনেই সেইখিনিত বৰ্তমান ওঠৰটা পৰিয়াল আছে ওঠৰটা পৰিয়ালৰ আজিলৈকে কোনো এটা বিধায়কে স্থায়ীভাৱে কোনো খা খবৰ নল'লেই আৰু আগৰটো বিধা প্ৰাক্তন যিজন বৃন্দাবন গোস্বামী আছিলে তেখেততো যিখিনি কৰিলে সেইখিনি আমি এইখিনিতে উল্লেখ কৰিম আহ তেজপুৰ কলিবাৰী যি অসম আৰক্ষী যি ফায়েৰিং ৰেঞ্জ আছে সেই ফায়েৰিং ৰেঞ্জৰ সমীপত কেইবাটাও পৰিয়ালে বছৰ বছৰ ধৰি তেওঁলোকে বসতি স্থাপন কৰিছিল আৰু পৰৱৰ্তী সময়ত সেই ফায়েৰিং ৰেঞ্জৰ সমীপত ব বসবাস কৰা পৰিয়ালকেইটাক আৰক্ষী অধীক্ষকৰ উদ্যোগতে বিধায়কগৰাকীয়ে তৎপৰতা গ্ৰহণ কৰি আৰু এই পৰিয়ালকেইটাক এটুকুৰা ভূমি চৰকাৰী ভূমিত ৰাখিছিল আৰু তেওঁলোকক চৰকাৰী আৱাস গৃহ প্ৰধানকে ধৰি বহুতো আশ্বাস দিছিল কিন্তু সেই আশ্বাস আশ্বাসতে থাকিল কিন্তু দহ স্থানত যিহেতু পৰিয়ালকেইটা তাত থাকিবলৈ লৈছিল কিন্তু দেখা গৈছে

এনেদৰে এতিয়া আমি দেখুৱাইছো আৰু উচ্চ মাধ্যমিক বিদ্যালয়ত যি প্ৰশাসনে আহ আশ্ৰয় শিবিৰ স্থাপন কৰিছে ইয়াত দহ আৰু অধিক পৰিয়াল অৰ্থাৎ প্ৰায় পঞ্চাশজন শিশু মহিলাসহ ব্যক্তি আছে কিন্তু জিলা প্ৰশাসনে এই মুহূৰ্তলৈকে তেওঁলোকক কেৱল ৰাখিছেহে কোনো ধৰণৰ ৰিলিফ প্ৰদান নকৰাৰ অভিযোগ উঠিছে আৰু আমি উল্লেখ কৰিছোঁ যে যি স্থানত পূৰ্বৰ বিধায়কগৰাকীয়ে প্ৰশাসনৰ সহযোগত পৰিয়ালকেইটাক ৰাখিছিল সেই স্থান কি প্ৰতিবছৰে বানৰ কবলত পৰে আৰু পৰিয়াল সেইকেইটা পৰিয়ালকেই এই স্থানত আশ্ৰয় শিবিৰত ৰখা হয় গতিকে সকলোৱে দাবী কৰিছে আৰু বিশেষকৈ এগৰাকী ভুক্তভোগী মহিলাই উল্লেখ কৰিছে যে তেওঁলোকক ৰিলিফৰ প্ৰয়োজন নাই থকাৰ এক সু ব্যৱস্থা কৰি দিয়ক গতিকে এই ক্ষেত্ৰত জিলা আয়ুক্ত তথা জিলা প্ৰশাসনে বিশেষ ভূমিকা লোৱাৰ প্ৰয়োজনীয়তা এতিয়া আহি পৰিছে